উত্তৰ পূবৰ তিনি ৰাজ্যত বিজেপি মিত্ৰজোঁটৰ বিজয়, তিনিও ৰাজ্যতে ধূলিচ্ছাত কংগ্ৰেছ, ত্ৰিপুৰাত বিজেপিৰ একক সংখ্যাগরিষ্ঠতা, নাগালেণ্ডত NDPP বিজেপি মিত্ৰজোঁটৰ চৰকাৰ, মেঘালয়ত কনৰাড চাংমাৰে NPPৰে বিজেপি আৰু UDPৰে মৰ্চা চৰকাৰৰ সম্ভাৱনা, বৰ্তমান মুহূৰ্ততে চলি আছে ভোট গণনা, ত্ৰিপুৰাত এই মুহূৰ্তলৈ বিজেপি মিত্ৰজোঁটে লাভ কৰিছে 33খন আসন, CPIM-এ 11খন আসন, কংগ্ৰেছে 3খন আসন, চিপ্ৰা মথা পাৰ্টীয়ে 13খন আসন, নাগালেণ্ডত এই মুহূৰ্তলৈকে NDPPয়ে লাভ কৰিছে 25খন আসন, বিজেপিয়ে 12খন আসন, NPFয়ে 2খন আসন, অন্যান্য লাভ কৰিছে 21খন আসন, মেঘালয়ত এই মুহূৰ্তলৈ NPPয়ে লাভ কৰিছে 25খন আসন, বিজেপিয়ে 3খন আসন, কংগ্ৰেছে 5খন, TMCয়ে 5খন আসন, UDPয়ে 11খন, অন্যান্যয়ে লাভ কৰিছে 10খন আসন। ত্ৰিপুৰাত এই মুহূৰ্তলৈ বিজেপি মিত্ৰজোঁটে 33খন, CPIM-এ 11খন, কংগ্ৰেছে 3খন, ত্ৰিপুৰা পাৰ্টীয়ে 13খন আসন লাভ কৰিছে। নাগালেণ্ডৰ এয়া তালিকা। নাগালেণ্ডত NDPPয়ে 25খন, বিজেপিয়ে 12খন, NPFয়ে 2খন আসন লাভ কৰিছে, কংগ্ৰেছে এখনো আসন লাভ কৰা নাই, অন্যান্যই লাভ কৰিছে নাগালেণ্ডত 21খন আসন, কিন্তু কংগ্ৰেছ দলে এখনো আসন লাভ কৰা নাই, NDPPয়ে 25খন, বিজেপিয়ে 12খন আসন লাভ কৰিছে। এয়া মেঘালয়ৰ তালিকা। মেঘালয়ত NPPয়ে 25খন, বিজেপিয়ে 3খন, কংগ্ৰেছে 5খন, TMCয়ে 5খন, UDPয়ে 11খন আৰু অন্যান্যই 10খন আসন লাভ কৰিছে। মেঘালয়ৰ মুঠ আসনৰ সংখ্যা 60খন আৰু এই 60খনত NPPয়ে 25, বিজেপিয়ে 3, কংগ্ৰেছে 5, TMCয়ে 5, UDPয়ে 11 আৰু অন্যান্য লাভ কৰিছে 10খন আসন। উত্তৰ পূবৰ তিনি ৰাজ্যত বিজেপি মিত্ৰজোঁটৰ বিজয়, তিনিও ৰাজ্যতে ধূলিচ্ছাত কংগ্ৰেছ, ত্ৰিপুৰাত বিজেপিৰ একক সংখ্যাগরিষ্ঠতা, নাগালেণ্ডত NDPP বিজেপি মিত্ৰজোঁটৰ চৰকাৰ, মেঘালয়ত কনৰাড চাংমাৰে NPPৰে বিজেপি আৰু UDPৰে মৰ্চা চৰকাৰৰ সম্ভাৱনা, বৰ্তমান মুহূৰ্ততে চলি আছে ভোট গণনা, ত্ৰিপুৰাত এই মুহূৰ্তলৈ বিজেপি মিত্ৰজোঁটে লাভ কৰিছে 33খন আসন, CPIM-এ 11খন আসন, কংগ্ৰেছে 3খন আসন, চিপ্ৰা মথা পাৰ্টীয়ে 13খন আসন, নাগালেণ্ডত এই মুহূৰ্তলৈকে NDPPয়ে লাভ কৰিছে 25খন আসন, বিজেপিয়ে 12খন আসন, NPFয়ে 2খন আসন, অন্যান্য লাভ কৰিছে 21খন আসন, মেঘালয়ত এই মুহূৰ্তলৈ NPPয়ে লাভ কৰিছে 25খন আসন, বিজেপিয়ে 3খন আসন, কংগ্ৰেছে 5খন, TMCয়ে 5খন আসন, UDPয়ে 11খন, অন্যান্যই লাভ কৰিছে 10খন আসন। ত্ৰিপুৰাত এই মুহূৰ্তলৈ বিজেপি মিত্ৰজোঁটে 33খন, CPIM-এ 11খন, কংগ্ৰেছে 3খন, ত্ৰিপুৰা পাৰ্টীয়ে 13খন আসন লাভ কৰিছে। নাগালেণ্ডৰ এয়া তালিকা। নাগালেণ্ডত NDPPয়ে 25খন, বিজেপিয়ে 12খন, NPFয়ে 2খন আসন লাভ কৰিছে, কংগ্ৰেছে এখনো আসন লাভ কৰা নাই, অন্যান্যই লাভ কৰিছে নাগালেণ্ডত 21খন আসন, কিন্তু কংগ্ৰেছ দলে এখনো আসন লাভ কৰা নাই, NDPPয়ে 25খন, বিজেপিয়ে 12খন আসন লাভ কৰিছে। এয়া মেঘালয়ৰ তালিকা। মেঘালয়ত NPPয়ে 25খন, বিজেপিয়ে 3খন, কংগ্ৰেছে 5খন, TMCয়ে 5খন, UDPয়ে 11খন আৰু অন্যান্যই 10খন আসন লাভ কৰিছে। মেঘালয়ৰ মুঠ আসনৰ সংখ্যা 60খন আৰু এই 60খনত NPPয়ে 25, বিজেপিয়ে 3, কংগ্ৰেছে 5, TMCয়ে 5, UDPয়ে 11 আৰু অন্যান্য লাভ কৰিছে 10খন আসন।